আসমের ম্যাট্রিক পরীক্ষার ফলাফল 7 জুন ঘোষণা করা হবে অসমের মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা এই তথ্য দিয়েছেন সিএম টুইট করে এই কথা জানিয়েছেন 15 মার্চ থেকে 31 মার্চ 2022 পর্যন্ত চলা ম্যাট্রিক পরীক্ষা এবার অফলাইন হয়েছিল প্রায় 4 লাখ ছাত্র এইবার পরীক্ষা দিয়েছিল অহ 7 জুনত আমি হাই স্কুল ইখান্ত পরীক্ষা আর অহম হাই মাদ্রাসা পরীক্ষা 2022 সনর আমি ফলাফল গহনা কৰাৰ কাৰণে ইতিমধ্যে সম্পূৰ্ণ যোগাযোগ যিখিনি কৰিবলগা আছিল কৰা হৈছে পৰীক্ষাৰ্থীসকলে তেখেতসকলৰ আমি চৈধ্যটা ৱেবছাইট ঠিক কৰিছোঁ তাৰে ভিতৰত আমাৰ ছেবা আৰু এন আই চিৰ ৱেবছাইটো সংলগ্ন হৈ আছে সেই ৱেবছাইটত তেখেতসকলে গৈ নিজৰ ৰোল নম্বৰ যদি দিয়ে তেতিয়াহ'লে তেওঁৰ মাৰ্কশ্বিটটো সম্পূৰ্ণ মাৰ্কশ্বিট পাই যাব ঠিক সেইদৰে আমি এটা ছেবাৰ এটা ছেবা এইচ এছ এল চি ৰিজাল্ট টু জি টু জিৰ' টু জিৰ' এটা এপ বনাইছোঁ গুগল প্লে' ষ্ট'ৰত গৈ সেইটো ডাউনলোড কৰিব পাৰিব আৰু ডাউনলোড কৰি আকৌ সেই প্লে' ষ্ট'ৰৰ যিটো মোবাইল তেওঁ এটা সুবিধা পাব তাত নিজৰ ৰোল নম্বৰটো দিলেই তেওঁ মাৰ্কশ্বিটটো পাব ডাউনলোডো কৰিব পাৰিব নিজৰ মোবাইলত ছেভ কৰিব পাৰিব তেনেকুৱা এইবাৰ ব্যৱস্থা কৰা হৈছে তাৰ বাহিৰেও আমি প্ৰত্যেকটা স্কুলক মানে প্ৰত্যেকটা স্কুলত আমি পি ডি এফ যোগে সম্পূৰ্ণ ৰিজাল্ট গেজেটটো পঠিয়াই দিম সেইটো তেওঁলোকে সেই ৰিজাল্ট গেজেটবিলাকো স্কুলে স্কুলে পাব স্কুলত এইবাৰ আমি যোৱা বছৰৰ দৰেও দুই তিনি বছৰৰ পৰা আমি এইটো প্ৰেক্টিছ ৰাখিছোঁ কোনো হাৰ্ড কপি দিয়া নহয় পি ডি এফ যায় আৰু সেই পি ডি এফৰ জৰিয়তেই তেওঁলোকে ফলাফল প্ৰত্যেকটা স্কুলে নিজৰ নিজৰ স্কুলৰো ফলাফল জানিব পাৰিব থাৰ্ড হ'ল যে যিহেতু ডিজিটেলি আমি গোটেইখিনি দিছোঁ গতিকে ক্লাছ ইলেভেনৰ এডমিশ্যনৰ কাৰণেও এই ডিজিটেল মাৰ্কশ্বিটেই হৈ যাব আমি যিটো তেখেতসকলৰ হাৰ্ড কপি অফ মাৰ্কশ্বিট আৰু চাৰ্টিফিকেট দিওঁতে পোন্ধৰ বিছ দিন পলম হ'ব কিন্তু ডিজিটেল মাৰ্কশ্বিটৰে তেওঁলোকে এডমিশ্যন ল'ব পাৰিব এজ ই টি যোৱা বছৰৰ দৰে বা দুই তিনি বছৰৰ পৰা যিটো আমি দহটা পজিশ্যন আমি ডিক্লেয়াৰ কৰোঁ সেইটো এই বছৰত থাকিব প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে ৰাতিপুৱা সাত তাৰিখে ৰাতিপুৱা দহ বজাৰ পিছত এইখিনি পাই থাকিব মাৰ্কশ্বিটটো তেওঁলোকে ডাউনলোড কৰিব পাৰিব ৱেবছাইটৰ জৰিয়তেও আৰু এইবছৰ আগতে আমাৰ মোবাইলত কেৱল ভিউ আছিলে এইবাৰ মোবাইলতো আমি ডাউনলোড কৰাৰ ব্যৱস্থা কৰি দিছোঁ এই দুটাত যদি কিবা কাৰণত ক্ৰানজেকশ্যনত অসুবিধা পায় তেতিয়া আৰু বাৰটা আছে গতিকে সেইখিনি আমি সংবাদ মাধ্যমৰ যদিও প্ৰকাশিত হ'ব আৰু মই আপোনাকো অনুৰোধ জনাইছোঁ যে আপোনালোকৰ যিটো টিভি চেনেল আছে তাতেও যাতে এই ৱেবছাইটকেইটা অলপ প্ৰচাৰ কৰি দিয়ে